এনেকৈও কিবা এটা ভাল কৰিব পাৰি। চৰকাৰী চাকৰিৰ পিছত নদৌৰি নলবাৰীৰ দুই বন্ধুৱে মীন পালন আৰু গাহৰি পালনেৰে দেখিছে স্বাৱলম্বিতাৰ বাট। সৰুকৈ আৰম্ভ কৰা এই ব্যৱসায় এতিয়া তিনি বছৰীয়া হ'ল। নলবাৰীৰ বনফা খোলমাৰী গাঁৱৰ দুই বন্ধু নয়ন ডেকা আৰু মৃণাল তালুকদাৰে স্থানীয় ব্যক্তি মন্টু তালুকদাৰৰ 7 বিঘা ভূমিত মীন পালনৰ লগতে গাহৰি পালন কৰিছে। দুই যুৱকৰ এই কৰ্মবিপ্লৱে অঞ্চলটোৰ আন যুৱকসকলকো অনুপ্ৰাণিত কৰিছে। মীন পালন আৰু গাহৰি পালনৰ যোগেদি বছৰেকত কেইবা লক্ষাধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হয়। এই ক্ষেত্ৰত তেওঁলোকে চৰকাৰৰ ফালৰ পৰাও সহায় সহযোগিতা আশা কৰে। নলবাৰীৰ বনভাগ হলমাৰীৰ দুই ডেকা বন্ধু এতিয়া হৈ পৰিছে আন 10 জনৰ বাবে আদৰ্শ। দাদা এজনে যাৰ ঘৰত আমি ফিচাৰীটো কৰি আছোঁ, তেখেতে বহুবছৰৰ পৰা ধৰি কৰি আছে, মাছ কৰি আছিলে তেখেতে। প্ৰায় 7 বিঘা মাটিত মোটামুটি আমাৰ ফিচাৰী 7টা আছে। তাৰপিছত এনেকৈ আমি দুয়ো বন্ধুই লগ লাগি তাৰপিছত ইয়াত গাহৰি পালনৰ কাৰণে আমি চিন্তা চৰ্চা কৰিলোঁ। তাৰপিছত দাদাৰ লগত কথা পাতিলোঁ, দাদাও ক'লে বোলে হ'ব, তেতিয়াহ'লে আমি তিনিওটাই লগ লাগি এতিয়া গাহৰি আৰু মাছে আমি তাৰমানে সমানে কৰি আছোঁ। আমাৰ এতিয়া প্ৰায় 3 বছৰ হ'ব। কিমান আমাৰ মোটামুটি এতিয়া 7 বিঘা মাটিত আমাৰ ফিচাৰী আছে, 5টা ফিচাৰী আছে 7 বিঘা মাটিত। গাহৰি আমাৰ এতিয়া বৰ্তমান 22টামান আছে আমাৰ। আৰু কিছুদিন আগত আমি তাৰমানে গাহৰি অলপ বিক্ৰী কৰিলোঁ, পোৱালিও মোটামুটি 25টামান বিক্ৰী কৰিলোঁ, মতা বিক্ৰী কৰিলোঁ, এনেকৈ বিক্ৰী কৰি আছোঁ মাজে মাজে, এনেকৈ চলি আছে। কেনেকুৱা লাভ কেনেকুৱা হয়? লাভটোতো চাগে আমি লাভটো এতিয়ালৈকে উলিওৱা নাই, লাভটো ভালেই হ'ব আমাৰ, যিহেতু আমি কৰি আছোঁ, কিন্তু লাভৰ হিচাপটো আমি বিচৰা নাই, আমি তাৰমানে কৰ্মটো কৰিহে আছোঁ। এজন যুৱক হিচাপে এই ধৰণৰ ব্যৱসায় আপুনি যিহেতু কৰি আছে, সকলোকে কৰিবলৈ আহ্বান জনাব? সেইটোৱে আজিকালি নিশ্চয়, কাৰণ সকলোৱে চাকৰি আশা কৰি থাকিলে নহ'ব, কৰ্ম কৰিবই লাগিব। কাৰণ এই চৰকাৰখনে যথেষ্ট তাৰমানে হেৰি আত্মনিৰ্ভৰী হোৱাত তাৰমানে হেৰি দেখাইছে। গতিকে আমাৰো সেনেকুৱা এটা সপোন আছে যাতে আমি তিনিওটাই লগ লাগি আমি নিজৰ ভৰিৰ ওপৰত ভৰি থৈ থাকিব পাৰোঁ। গতিকে এইটো লাভম্বিত বস্তু। এতিয়া মই শ্ৰী নয়ন ডেকা আৰু মোৰ লগতো আছে মোৰ বন্ধু মৃণাল তালুকদাৰ আৰু এই দাদা এইটো মন্টু দাদা, মাছৰ লগত বহুত দিন ধৰি জড়িত। এখেতে আমাক উৎসাহ দিলে।